পোনপ্রথমে মই অসমবাসী ৰাইজক শারদীয় দুর্গা পূজাৰ আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছো। আর উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা সমিতি এইবেলি আমি 35 বছর বয়স 35 বছর ভৰি দিলো। আমি বিভিন্ন বৈদিক নিয়মেৰে পূজা অনুষ্ঠিত কৰিম, যদিও আমাৰ ইয়াতে কিছু উলহ মালহ থাকিব। আমি ইণ্ডিয়া গেটত আহি আমাৰ তৰণ নির্মাণ কৰিছো, আমি সকলো ৰাইজৰ সহযোগিতা কামনা কৰিছো। উত্তরাঞ্চলৰ 7খন গাঁও ৰাইজে এই পূজা ভাগত সহযোগিতা আগবঢ়ায়, আমি 7খন গাঁও ৰাইজে মিলি পূজা পাতিছো। এইবেলি 35 বছর আমি ভৰি দিলো। আমি আশা রাখিছো মা দুর্গাই সকলো ৰাইজৰ মঙ্গল কৰিব আৰু মাৰ কৃপাত আমি সকলো ৰাইজে আমি এখন সুস্থিভাৱে সুস্থ অসম গঢ়িবলৈ সক্ষম হ'ম। পোনপ্ৰথমে মই শারদীয় দুর্গা পূজার শুভেচ্ছা জনালো অসমবাসীলৈ। লগতে আমি উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা মন্দির সমিতিয়ে এবার আমি বিশেষভাবে ভারতবর্ষর ইন্ডিয়া গেট আর্হিরে আমি দুর্গা পূজা মণ্ডপটো কৰিব বিচাৰিছো। আৰু এই মণ্ডপৰ জৰিয়তে আমি এটা উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা মন্দির সমিতির এটা প্রসার আমি কৰিব বিচাৰিছো, গোটেই ৰাইজে যাতে এই অঞ্চলত আহি আমাৰ এই দুর্গা পূজাখনত অংশগ্রহণ করে আর সকলে আমি ভাতৃত্ববোধেৰে মৰম চেনেহেৰে আমি দুর্গা পূজাটো আমি পালন কৰিব পাৰোঁ তাৰ আশা কৰিছোঁ। বিভিন্ন আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে, সৰু ল'ৰা ছোৱালীবিলাকৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতা, নৃত্য প্ৰতিযোগিতা, গীত প্ৰতিযোগিতা, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতা হ'ব। আৰু বিশেষভাৱে আমি এখন নৱমী পূজাৰ দিনা সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰিছোঁ। এই সাংস্কৃতিক সন্ধিয়াত আমাৰ অসমৰ বিশেষ শিল্পীসকলে অংশগ্ৰহণ কৰিব আৰু আপোনালোকৰ এই সাংস্কৃতিক অনুষ্ঠানত আমি বিশেষভাৱে অহাৰ কাৰণে আমি এই পূজাৰ জৰিয়তে আমাক নিমন্ত্ৰণ জনাইছোঁ। পোনপ্ৰথমে মই অসমবাসী ৰাইজক শারদীয় দুর্গা পূজার আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছো। আর উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা সমিতি এইবেলি আমি 35 বছর বয়স 35 বছর ভৰি দিলো। আমি বিভিন্ন বৈদিক নিয়মেৰে পূজা অনুষ্ঠিত কৰিম, যদিও আমাৰ ইয়াতে কিছু উলহ মালহ থাকিব। আমি ইণ্ডিয়া গেটত আহি আমাৰ তৰণ নির্মাণ কৰিছো, আমি সকলো ৰাইজৰ সহযোগিতা কামনা কৰিছো। উত্তরাঞ্চলৰ 7খন গাঁও ৰাইজে এই পূজা ভাগত সহযোগিতা আগবঢ়ায়, আমি 7খন গাঁও ৰাইজে মিলি পূজা পাতিছো। এইবেলি 35 বছর আমি ভৰি দিলো। আমি আশা রাখিছো মা দুর্গাই সকলো ৰাইজৰ মঙ্গল কৰিব আৰু মাৰ কৃপাত আমি সকলো ৰাইজে আমি এখন সুস্থিভাৱে সুস্থ অসম গঢ়িবলৈ সক্ষম হ'ম। পোনপ্ৰথমে মই শারদীয় দুর্গা পূজার শুভেচ্ছা জনালো অসমবাসীলৈ। লগতে আমি উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা মন্দির সমিতিয়ে এবার আমি বিশেষভাৱে ভারতবর্ষর ইন্ডিয়া গেট আর্হিরে আমি দুর্গা পূজা মণ্ডপটো কৰিব বিচাৰিছো। আৰু এই মণ্ডপৰ জৰিয়তে আমি এটা উত্তরাঞ্চল বাৰোৱাৰী দুর্গা পূজা মন্দির সমিতির এটা প্রসার আমি কৰিব বিচাৰিছো, গোটেই ৰাইজে যাতে এই অঞ্চলত আহি আমাৰ এই দুর্গা পূজাখনত অংশগ্রহণ করে আর সকলে আমি ভাতৃত্ববোধেৰে মৰম চেনেহেৰে আমি দুর্গা পূজাটো আমি পালন কৰিব পাৰোঁ তাৰ আশা কৰিছোঁ। বিভিন্ন আমাৰ সাংস্কৃতিক অনুষ্ঠান আছে, সৰু ল'ৰা ছোৱালীবিলাকৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতা, নৃত্য প্ৰতিযোগিতা, গীত প্ৰতিযোগিতা, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতা হ'ব। আৰু বিশেষভাৱে আমি এখন নৱমী পূজাৰ দিনা সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰিছোঁ। এই সাংস্কৃতিক সন্ধিয়াত আমাৰ অসমৰ বিশেষ শিল্পীসকলে অংশগ্ৰহণ কৰিব আৰু আপোনালোকৰ এই সাংস্কৃতিক অনুষ্ঠানত আমি বিশেষভাৱে অহাৰ কাৰণে আমি এই পূজাৰ জৰিয়তে আমাক নিমন্ত্ৰণ জনাইছোঁ।